বাসুদেৱাই নমস্কাৰ মই আচাৰ্য বিনয় কাশ্য প্ৰয়াগ এষ্ট্ৰলজি চলিউচন আৰু ৰিচাৰ্চ চেণ্টাৰৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল আজি আমি আমাৰ মাজলৈ লৈ আহিছোঁ অভিনেতা এষ্ট্ৰলজাৰ ভগৱত প্ৰীতম দত্ত তেওঁ এষ্ট্ৰলজি এতিয়াৰ পৰাই নহয় দুটা দশক ধৰি এষ্ট্ৰলজিৰ ওপৰত ৰিচাৰ্চ কৰি আছে সেয়ে বন্ধুসকল আপোনালোকৰ লগত আজি ভগৱত ছাৰৰ লগত আমি দুটা এটা কথা পাতিম এষ্ট্ৰলজি সম্পৰ্কে এই ডিছকাশ্যনটো ইয়াতে শেষ নকৰোঁ আমি এই ডিছকাশ্যন আমি আগলৈ বহু দূৰ আগুৱাই লৈ যাম কিন্তু তাৰ আগতে বন্ধুসকল যিসকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় আহক তেনেহ'লে আজি আমি ভগৱত প্ৰীতম দত্ত ছাৰৰ লগত কথা পাতোঁ এষ্ট্ৰলজি সম্পৰ্কে তেওঁৰ ধাৰণা কি ঋষিমুনিসকলে যেতিয়া গোটেই ছাবজেক্টত অবজাৰ্ভেশ্যনৰ মাজেৰে যেতিয়া দেখিলে যে আমাৰ মানুহৰ ওপৰত বা জীৱ জন্তুৰ পৃথিৱী আমাৰ সৌৰজগতৰ ওপৰত গ্ৰহ নক্ষত্ৰবিলাকৰ এটা প্ৰভাৱ আছে আৰু গোটেই কনচেপ্টটো হৈছে কি যেতিয়া ঋষিমুনিসকলে প্ৰথম ঈশ্বৰৰ বিষয়ে এটা ধাৰণা আহিছে ঈশ্বৰৰ পিছত পৰমাত্মা আত্মা যিটো আমাৰ ভেদ যেতিয়া সৃষ্টি হ'ল যে গোটেই বিশ্ব ব্ৰহ্মাণ্ডখন এজন পৰমাত্মাৰ দ্বাৰা পৰিচালিত হৈ আছে তাৰপিছত তেওঁৰ পৰাই আমি যিবিলাকে আমি অংশ হিচাপে আমি ঈশ্বৰৰ প্ৰত্যেকে আমাৰ আত্মা আছে আৰু এই আত্মা পৰমাত্মাৰ আচলতে মিলনৰ প্ৰচেষ্টটো নাম হৈছে আচলতে সেইবিলাক ঋষিমুনিসকলে দেখিলে যে মানুহৰ যিটো কৰ্মফল মানুহে এটা যিখিনি কৰ্ম কৰে এটা জন্মত সেই কৰ্মফল অনুসৰি এটা মুহূৰ্তত তেওঁ মৃত্যু হয় আৰু এটা মুহূৰ্তত জন্ম হয় আৰু সেই জন্ম হোৱা সময়টোৰ পৰাই লগ্নটো কেলকুলেশ্যন কৰি উলিওৱা হয় আৰু তেওঁলোকে দেখিলে যে এই জন্মটোত যিখিনি কাম আমাৰ দ্বাৰা পৰিচালিত হৈছে আমাৰ ওপৰত আমাৰ যিখিনি ঘটনা হৈছে আমাৰ গোটেই জীৱনটো কেনেদৰে পৰিচালিত হৈছে জন্মৰ পৰা আমি কিদৰে ডাঙৰ হৈ শিক্ষা গ্ৰহণ কৰি তাৰপাছত আৰু প্ৰাপ্তবয়স্ক অৱস্থালৈকে আমাৰ যে জীৱনৰ এটা জন্মৰ পৰা মৃত্যুলৈকে এটা বেলেগ ধৰণৰ এটা জাৰ্ণি এটা আছে আৰু সেই জাৰ্ণিটো বিভিন্ন উত্থান পতনৰ মাজতে আমি পাৰ হৈ যাওঁ তাৰমানে ছাৰ আপুনি ক'ব বিচাৰিছে যে আমাৰ এষ্ট্ৰলজি মেইনলি তিনিটা অৱদানৰ দ্বাৰা গঠিত যেনে প্ৰথম সিদ্ধান্ত সংহিতা আৰু সুৰা আৰু আজি যিটো সূৰ্যগ্ৰহণ হৈ গ'ল এইটো সংহিতা বুলি আমি ধৰিলোঁ যে সংহিতা সকলোকে একে লয় এই সংহিতাৰ ওপৰত এই সূৰ্যগ্ৰহণৰ ফলত ছাৰ আজিৰ যুৱ প্ৰজন্মৰ বা আজি দেশত অৰাজকতাৰ কিছু সৃষ্টি হৈছে নোহোৱা নহয় ছাৰ আমি কেবক লৈ কাক লৈ আন্দোলন কৰিছোঁ এই বস্তুবিলাকৰ ওপৰত ছাৰ এষ্ট্ৰলজিৰ প্ৰভাৱটো কি ইয়াতে ছাৰ এষ্ট্ৰলজিৰ প্ৰভাৱটো খুব সাংঘাতিক আছে এটা কথা হ'ল কি সূৰ্য হৈছে আমাৰ সৌৰজগতৰ পিতৃস্বৰূপ বুলি কোৱা হয় আমি নিশ্চয় কমপ্লিটলি অগ্নিতত্বৰ এটা আৰু আমাৰ মানুহৰ আমি যিটো পঞ্চমত শৰীৰটোতো আমি জানো যে আমাৰ অগ্নিতত্বৰ কথা আছে আৰু আমাৰ যিটো হিউমেন বডিটো আমিতো স্থূল শৰীৰ বুলি কৈছোঁ ইয়াৰ চাৰিওফালে আৰু এটা বায়'প্লাষ্টিক বডি আছে যিটোক আমি সূক্ষ্ম শৰীৰ বুলি কৈছোঁ আৰু কিছুমানে উৰা বুলি কৈছোঁ আৰু উৰাৰ চেণ্টাৰ পইণ্টবিলাকত আমাৰ সাতটা প্ৰধান চক্ৰ আছে যে মূলাধাৰ ৰাজচৰ ঠিক তেনেদৰে মূলাধাৰ চক্ৰ তাৰ ওপৰত স্বাধিষ্ঠান বিহুতি চক্ৰ অনাহত চক্ৰ বিশুদ্ধি চক্ৰ থ্ৰুত আছে আমাৰ থাৰ্ড আই যিটো আজ্ঞা চক্ৰ বুলি কৈছে যিটো থাৰ্ড আই বুলি কৈছে আমাৰ যিটো ছিক্স চেন্স যুগত ডেভেলপ হয় তাৰ ওপৰত আমাৰ আছে সহস্ৰ চক্ৰ এতিয়া আমি দেখিবলৈ পাইছোঁ যে আমাৰ যিটো মণিপুৰ চক্ৰ চ'লাৰ প্লেক্সাছ বুলি যোনটো মধাক কোৱা হৈছে সি অগ্নিতত্বৰ দ্বাৰা গঠিত হৈছে আৰু ইয়াত বিভিন্ন অংগ বা গ্লেণ্ডবিলাকৰ ভিতৰত অংগ প্ৰত্যংগৰ ভিতৰত আছে এইফালে লিভাৰ আছে লাৰ্জ ইণ্টেষ্টাইন আছে এইফালে আছে পেংক্ৰিয়াছ স্প্লিং গতিকে আৰু এই যিটো চক্ৰ এই চক্ৰটো হৈছে আমাৰ ইমোশ্যনৰ বিভিন্ন ধৰণৰ ইমোশ্যনবিলাক সি থাকে আৰু ই আমাৰ উগ্ৰ আমাৰ যিটো ফায়াৰ এলিমেণ্টছটো যেতিয়া বাঢ়ি যায় যে সূৰ্যগ্ৰহণৰ সময়তকৈ ফায়াৰ এলিমেণ্টছটো বাঢ়ি যায় বাঢ়ি যোৱাৰ লগে লগে কি হয় সি আমাৰ যিটো হিংস স্বভাৱবিলাক মানুহৰ ইৰিটেশ্যন সেই সকলোবিলাক বঢ়াই দিয়ে কোনো এটা সৰু কথাক বহুত ডাঙৰ হৈ যায় আৰু যিকোনো হিংস কাৰ্য কৰিবলৈ তেওঁলোক সক্ষম মানে আগবাঢ়ি গৈছে আৰু সূৰ্যগ্ৰহণৰ সময়ত মানে বস্তুটো এনেকুৱা ধৰণৰ হয়
যে ইয়াত বিভিন্ন ফ্ৰিকুৱেঞ্চিৰ যিবিলাক ৰশ্মিবিলাক আহে, আমি যেনেকৈ পানীৰ পাইপ এডালত পানী যেনেকৈ আহে, আমি এনেকৈ যদি ক্লোজ কৰি দিওঁ, ক্লোজ কৰিলে কি ফ'ৰ্চটো বেছি হয় নাই, চাৰিফালৰ পৰা ফ'ৰ্চটো বেছি হয়। আমি এটা পানীৰ পাইপ যদি আমি এনেকৈ পানী ঢালি থাকোঁ, তেতিয়াহ'লে আমাৰ এটা ইউনিফৰ্মিটি এটা থাকে। ঠিক তেনেদৰে আমি যদি তাক ব্লক কৰি দিওঁ চাৰিফালৰ পৰা, সি পানীটো বেছি ইণ্টেনচিটি হয়, তেনেকুৱাকৈ বিভিন্ন ধৰণৰ ফ্ৰিকুৱেঞ্চিৰ হেৰি মানে এটা ইমবেলেঞ্চ এটা হয়। সেই ইমবেলেঞ্চ যিখিনি ফ্ৰিকুৱেঞ্চিখিনি আমাৰ ইয়ালৈ আহে, বিশেষকৈ আমাৰ যিটো চ'লাৰ প্লেক্সাছ চক্ৰ, যিটো মণিপুৰ চক্ৰ, সি আটাইতকৈ বেছি ব্যৱহাৰ কৰে। আৰু সেইকাৰণেহে আমি কোৱা হয় যে সেই সময়ত খাদ্য গ্ৰহণ বা এইখিনি কৰাৰ ক্ষেত্ৰত সাৱধানতা অৱলম্বন কৰিবলগীয়া হয়। সেইটো কাৰণে যে বিভিন্ন ধৰণৰ যিখিনি আমাৰ ইয়াত অংগ প্ৰত্যংগ আছে, খাদ্য বস্তু হজম কৰাৰ ক্ষেত্ৰত যিখিনি অগ্নিতত্বৰ যিখিনি লগত সম্বন্ধীয় বস্তু, যিখিনি যেনেকৈ এনজাইমবিলাক, সেইবিলাকৰ এটা ইমবেলেঞ্চ হয়। এই সেইখিনিৰ কাৰণে সেইটো হ'ল আমাৰ শাৰীৰিক আৰু মানসিকভাৱে আমাৰ যিহেতু অগ্নিতত্বটো এলিভেশ্যন হ'লে আমাৰ মানসিক উগ্ৰতাটো বাঢ়ি যায়। আৰু তুমি আৰু তাৰ ওপৰতো ছাৰ এইবাৰ যিটো গ্ৰহণ লাগিছে তাত মেক্সিমাম প্লেনেট মূলা নক্ষত্ৰত আছে, আৰু মূলা নক্ষত্ৰ আমি জানো যে ছাৰ উগ্ৰ প্লেনেট হয়। ইয়াতে আপোনাৰ বুধ, বৃহস্পতি, চন্দ্ৰ, সূৰ্য একেলগে মূলা নক্ষত্ৰত আছে। বাকীকেইটা নক্ষত্ৰ যেনেকে আৰু ধনু ৰাশিত লাগিছে ছাৰ মেইনলি এই হেৰিটো, তাৰমানে আমি ক'ব পাৰোঁ যে মানুহৰ মনত অকণমান এক্সাইটমেণ্ট বাঢ়ি যাব, এক্সাইটমেণ্ট বাঢ়ি যাব, সৰু কথাতকৈ খুব ডাঙৰ হ'ব। আৰু এইটো যে অকল সূৰ্য গ্ৰহণ দেখোন এইটো নহয়, সূৰ্য গ্ৰহণৰ যিটো সময় তাৰ ঠিক ছমাহমানৰ আগৰ পৰা কিন্তু এই বস্তুটো আহি থাকে। কাৰণ যিবিলাক এংগেলবিলাক আমাৰ যেনেকৈ চন্দ্ৰ যিমানে কাষ চাপি যাব, মানে আমাৰ সূৰ্যৰ পৃথিৱীৰ মাজলৈ যিমান আগবাঢ়ি যাব, আৰু বিশেষকৈ এবাৰতো এই গোটেইকেইটা গ্ৰহ মেক্সিমাম গ্ৰহ ধনুৰাশি গতিকে ঠিক ছমাহমানৰ আগৰ পৰা এইটো হ'ব বাঢ়ি যাব, বাঢ়ি যাব, বাঢ়ি যাব, আৰু ঠিক সূৰ্যগ্ৰহণৰ পিছতো ছমাহমানলৈ তাৰমানে এটা মানে দীঘলীয়া পিৰিয়ড এটা এইখিনি মানে ভাৰতবৰ্ষত বা এণ্টাৰ য'ত য'ত মানে সূৰ্যগ্ৰহণৰ প্ৰভাৱ পৰিব তাত আমি ক'ব পাৰোঁ যে এই গ্ৰহণৰ প্ৰভাৱ এই এক বছৰ সময়লৈকে থাকিব। আৰু এইখিনি সময়ত সেইটো কাৰণে আমি বিশেষকৈ বিভিন্ন ধৰণৰ আমি নিজকে এটা প্ৰিকশ্যন এটা আমি মেডিটেশ্যন আদি কৰিলে ভাল হয়, আৰু এই সময়ত আধ্যাত্মিকতাৰ মাজত আমি থাকিব পাৰিলে ভাল হয়, আৰু যিমান পাৰোঁ নিজকে সংযম কৰি ৰাখা ভাল হ'ব, সংযম কৰি ৰখা ভাল হ'ব। কাৰণ অগ্নিতত্বৰ প্ৰাচুৰ্যৰ কাৰণে যে দেখিবলৈ পাইছোঁ আমি বিভিন্ন ধৰণৰ ভাইলেঞ্চবিলাকত অগ্নিয়ে জ্বলি আছে গতিকে সেই টেণ্ডেঞ্চিটো আৰু সূৰ্যৰ টেণ্ডেঞ্চিটো কি ফায়াৰ এলিমেণ্ট যেতিয়া সি তাৰ ওচৰলৈ যিমানবিলাক বস্তু যাব বিচাৰে ভস্ম কৰি পুৰি পেলাব বিচাৰে, আৰু তেনেকুৱা অগ্নিৰ ক্ৰিয়াটোৱে কি যে সি এটা বস্তু পুৰি পেলাব বিচাৰে, আৰু সেই এলিমেণ্টছটো যদি আমাৰ ভিতৰলৈ আহে আমাকো মানসিকভাৱে কিবা জ্বলা পোৰা কৰিবৰ কাৰণে সি ইনষ্টিগেট কৰে। গতিকে এনেধৰণেৰে অকল যে কমিউনিটি ৰাইডিংবিলাক বা সামাজিক যিখিনি আমাৰ বিভিন্ন ধৰণৰ আন্দোলনৰ পৰা আৰম্ভ কৰি এইবিলাকেই হৈছে, এইটো নহয়, ঘৰুৱা ক্ষেত্ৰতো সি নিজৰ প্ৰভাৱ পেলাব, এইটো প্ৰভাৱ পেলাব, কিছুমান কাৰোবাৰ ঘৰুৱা অশান্তি হ'ব পাৰে। গতিকে আৰু এই সময়খিনিত সেইটো কাৰণে ধৰক ঘৰত এটা মাংগলিক, তাৰমানে আপুনি ক'ব বিচাৰিছে যে আমি যদি কিবা ডিচিশ্যন লওঁ সদ্যহতে সেই ডিচিশ্যনখিনিত আমি অকণমান বিৰাম লগোৱা দৰকাৰ, ডাঙৰ ডিচিশ্যন এইখিনি সময়ত অলপ নলোৱাটোৱে ভাল হ'ব। আৰু সূৰ্য কাৰক হৈছে আমাৰ আত্মাৰ কাৰক হৈছে, আৰু আত্মা কলুষিত হ'লে সেই আত্মাৰ দ্বাৰা আমাৰ যিখিনি কাৰ্য বা আমাৰ ডিচিশ্যন নেকি বা আমি কিবা এটা চিন্তা চৰ্চা কৰা বা চিন্তা শক্তি সেই বা বিবেক বুদ্ধিৰ পৰা আমি যিখিনি বস্তু আমি ল'ব বিচাৰোঁ বা আমাক যিদৰে আমি আগুৱাই নিব বিচাৰোঁ সেইখিনিত আমাৰ অলপ অন্ধকাৰৰ এটা হেৰি হয়, আমি যে কিবা এটা ডিচিশ্যন ল'ম কি ল'ম বা আমি ভাল কৰিছোঁ সেই বস্তুখিনিত অলপ খেলি মেলি এটা সৃষ্টি হয়। গতিকে আমাৰ যিহেতু যিখিনি আমাৰ হিন্দু ধৰ্মৰ যিখিনি বিভিন্ন ৰীতি নীতিৰ কথা আমাৰ ইয়াৰ বিভিন্ন উপায়ৰ ব্যৱস্থা আছে, আৰু এই সময়খিনিত যদি আমি ঘৰত কিবা মাংগলিক অনুষ্ঠান কৰোঁ তেনেকুৱা ধৰণৰ অনুষ্ঠানৰ মাজেদি ঘৰত এটা শান্ত পৰিৱেশ এটা গঢ়ি উঠিব, আৰু এটা ঘৰত যেতিয়া মাংগলিক অনুষ্ঠানবিলাক কৰা হয় তাত সেই পজিটিভ এনাৰ্জিটোৱে তাত অহা বিভিন্ন ধৰণৰ নিগেটিভ ক্ষেত্ৰবিলাকত, কাৰণ আমাৰ মানুহ বাস্তুমতেও আমাৰ ঘৰত বিভিন্ন এলিমেণ্টছ আছে, গতিকে বাস্তুমতেও কি হ'ব এখন ঘৰত সেই ফায়াৰ এলিমেণ্টছটো
বাহির পড়ে গতি তাক অসমিত করব কারণে কিন্তু আমি যদি তো কিছু মাঙ্গলিক অনুষ্ঠান করো বিষ্ণুযজ্ঞ করলে খুব ভাল, কারণ বিষ্ণুকে সমস্ত গ্রহ নক্ষত্রর আদিদেব বলে মানে বিষ্ণু সহস্র নাম করলে ভাল বা নারায়ণক যদি ব্যক্তিগতভাবে কোনো একবার নারায়ণ কবচ পাঠ করবেন বা ভাগবত পাঠ করবেন আর ভাগবতর যে প্রথম যে ভাগবতর একটা শক্তিশালী মন্ত্র আছে নমো ভগবত যদি জপ করে সেই জপ করবলেও ভাল। গতি জপ করলে কি হয় আসলে জপর দ্বারা বা মেডিটেশনের দ্বারা কি হয় আমার ভিতর থাকা বিভিন্ন এলিমেন্টসবিল একটা ব্যালেন্স হয়, উরা ক্লিন হয় বা চক্রবিল ব্যালেন্স হয় বা এলিমেন্টস যা আছে এটা সাপোজ অগ্নি অগ্নিতত্ত্ব অগ্নিতত্ত্বর আমার পিত্রর কথাটা জড়িত হয়ে আছে হ্যাঁ যে বায়ুপিত্ত কফ এই তিনটা আয়ুর্বেদিক মতে আমার মেইন এলিমেন্টস আর তার ভিতরে এই বিষয়ে আমি নেক্সট যে ভিডিও হব তার উপর আমি আলোচনা করি যেহেতু সময় আমার বহুত কম এই সময় আজি আমি গ্রহণের বিষয়ে আলোচনা করলো স্যার আমি আমি অহাটো এপিসোডত যেটো বাত পিত্ত কফ শারীরিক যেটো আমার গঠনমূলক এস্ট্রোলজির প্রভাবত কি হব পারে সেইটার উপর আমি ভগবত স্যারের উপর আলোচনা করিম। মোর ভিডিও যদি চাই ভাল লাগে তেনহলে লাইক করব শেয়ার করব আর সাবস্ক্রাইব করব না পাহরিব। ফটো শেষত স্যার নমস্কার জানালো মোর চ্যানেল, ধন্যবাদ, মই নমস্কার জানালো সকলকে, ধন্যবাদ।